নমস্কার, আজি আমি কঁঠালৰ চব্জি বনাম। প্ৰথমতে মই সৰু সৰুকৈ কঁঠালৰ টুকুৰা কাটি লৈছোঁ। লৈ তাৰপিছত এটা আলু দিছোঁ লগত। তাৰে পিছত মই এইখিনি ভালদৰে ধুই লৈছোঁ। লৈ এতিয়া মই কুকাৰত এতিয়া চিটি মাৰি দিম। এতিয়া মই কঁঠালখিনি কুকাৰত দিলোঁ। পানী ডেৰ কাপ দিম। এতিয়া মই এক চামুচ নিমখ দিম। এতিয়া মই ঢাকনি মাৰি দি গেছত উঠাই দি এটা হুইচেল মাৰি দিম। এতিয়া কুকাৰত হুইচেল এটা মাৰি ল'লোঁ কঁঠালখিনি। এটা হুইচেল মৰাৰ পিছত এতিয়া মই গেছটো নুমাই দিম। কুকাৰৰ হুইচেল এটা বা দুটা মাৰিব। দুটা বেছি মাৰিলে চব্জিটো গলি যাব পাৰে। এতিয়া মই কেৰাহীটো গৰম হ'ব উঠাই দিলোঁ গেছত। এতিয়া কেৰাহী গৰম হ'ল, তেলটো দি দিলোঁ। পাঁচফোৰণ আধা চামুচ শুকান জলকীয়া এটা, তেজপাত এটা, পিঁয়াজ এটা দিছোঁ। লৰাই দিছোঁ জিৰা গুড়ি আধা চামুচ, জলকীয়া আধা চামুচ, ৰং গুড়া আধা চামুচ। এতিয়া অকণমান লৰাই দিলোঁ। এতিয়া কঁঠালখিনি কেৰাহীত দিলোঁ। এতিয়া এনেকৈ অকণমান লৰাই দি আপোনাৰ এই যে কঁঠালৰ পানীখিনি দিছিলোঁ, এই পানীখিনি কঁঠালত দি দিলোঁ। এতিয়া 4 মিনিটমান এই কঁঠালৰ চব্জিত ঢাকনিটো মাৰি দিলোঁ। এতিয়া মই ঢাকনিখন গুচাই অকণমান গৰম মছলা দি, পানীটো আপোনাৰ শুকাই গৈছে, এনেকৈ ৰাখিলে 4-5 মিনিট লাগি যাব। এতিয়া গেছটো নুমাই মোৰ কঁঠালৰ চব্জি ৰেডি হৈ গ'ল। যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে চব্জিটো বনাই চাওক। ধন্যবাদ।